Hello, bondo kal. Aaj moi ahi kuchh ata notun video loi pelai. Jitu video at aaj apna loko khikam moi. Jai YouTube channel or jitu logo ase hitu kena ke bona bo pari ata design kuri ata bhal logo kena ke bona bo pari. Jehetu apna loko bahut video saise je logo kena ke banai. Kintu moi je aaj ei video tu dekhuam enekua dhoronor aaj loke kuno dekhua nai. Bondo kal video tu bhalke saok. Hello, guys. How are you? Video to subscribe. Let's do well. Like, icon like, go do comment, go do. Our channel can subscribe, go do. Today, let's do call. Bolo kazir video to me. Arambo kuru. Prathamata amar zabola kibo. Play store go pila search go do. Meitu. M E I T U. Search go do. Logo hai zabo. Meitu application to. এই অ্যাপ্লিকেশনটো লগতে আৰু আপোনালোকৰ আৰু এটা এপছ লাগিব যেটো নাম হৈছে পিকচাৰ্ট এই অ্যাপ্লিকেশনটো লাগিব দুটা অ্যাপ্লিকেশন অতি জৰুৰী এই লোগোটো বনাবলৈ হলে প্ৰথমতে আমি মেটি অ্যাপ্লিকেশনটো ওপেন কৰো Application to open hagul. Tar bisoy re saok. Tini number option to mail to AI. Etut click kori deyak. Click kora logo logai. Tola two number option to jaok. Ja art board. Tate likha ase try it now. Tate click kori deyak. Logo logai tinta option ahibo. Jot likha ase open camera select from album aru cancel. Apnaloke select from album major option to click kori deyak. আৰু আপোনাৰ গ্যালৰীৰ পৰা যিকোনো এটা ফটো লৈ লওক যেতি মই বিবিকি বাঞ্চৰ এটা ফটো লৈ আছো আৰু তাৰ পিছত আপুনি কনফার্মত ক্লিক কৰি দিয়ক অলপ ড্ৰাউইং হৈ আছে সময় লাগিব এইয়া আমাৰ যিটো বিবিকি বাঞ্চৰ ফটো আছিল হেতু কার্টুন সিস্টেম হৈ গৈছে এতে আমি ইয়াতে একো কৰিব নালাগে ফটোটো কার্টুন হৈ গৈছে জাস্ট আমি খালি সেভত ক্লিক কৰি দিম এটা ওপৰৰ চুকত চাওক সেভ বুলি লিখা আছে তাতে ক্লিক কৰি দিও ইমেজ সেভ হৈ গ'ল এতিয়া আমাৰ এই এপছত কোনো কাম নাই আমি ব্যাক হৈ যাও এতে যাম আমি ডাইৰেক্ট পিকচাৰ্টত Picture to open one logo logo. Tolat sak eta plastic na se plastic na click kuri diok. Orab tolat jaok. Goi pelai. Tar sak color background bolle likha se tata. Boga ta background ase he background to select kuri lok. Amar boga background to yat ahi gose. Tar bisot apni ki korbo. Enake bapini orab ei tolar option ke tata ani pelai. Tata sak এড ফটো বলে লিখা আছে তাতে ক্লিক কৰি দিওক দিয়ার পিছত ইয়া বিবিকি বাঞ্চ যেটো কার্টুন ফটো আছে তাত ক্লিক কৰক আৰু ওপৰত এড ওয়ান বলে লিখা আছে তাত ক্লিক কৰি দিওক এটা আমাৰ ইমেজ কোন ইয়াত আহি গৈছে ফটোটো মানে ইয়াত আহি গৈছে আহি যোৱাৰ পিছত এটা অপচন কেটা অলপ বাওপিনে লৈ যাওক আৰু লাষ্টত গৈ পেলাই চাওক ফ্রি ক্রপ বলে লিখা আছে তাতে ক্লিক কৰি দিওক তাৰপিছত চাওক এটা মাজত এটা সিম্বল আছে লোগো আছে এই লোগোটোত ক্লিক কৰি দিওক আপলোডিং হৈ আছে তাতে মানে কি হৈছে আপোনাৰ বেকগ্ৰাউণ্ডটো কাটি যাব আৰু বাকি পিকচাৰখিনি থাকি যাব কাৰ্টুন পিকচাৰখিনি থাকি যাব এটা চাওক কার্টুন ফটোখিনি পুরা রঙা হয়ে গেছে ব্যাকগ্রাউন্ডটা থাকি গেছে উপরে টুপিখিনি রঙা হওয়া নাই যেহেতু মই জলদি জলদি রঙা করে দিও ভিডিওটো অল পাস করে লও সময় বেশি হয়ে যাব হয়ে গেল এটা এখন হয়ে যাওয়ার পিছত আপনি এই সুকট সাক এটা সিম্বল আছে এই সিম্বলটোত আপনি ক্লিক করে দিও ক্লিক করা করে দেওয়ার পিছত সাক কার্টুন ফটোখিনি আমার আহি গেছে তারপিছত আপনি উপরে এখানে তাকো সেভ বলে লেখা আছে এই সেভত আপনি ক্লিক করে দিও
ক্লিক কৰি দিয়াৰ পিছত চাওক কাৰ্টুন ফটোটো ইয়াত বগা বেকগ্ৰাউণ্ডটোৰ ওপৰত আহি গৈছে। আপুনি ইমানখিনি ডাঙৰ কৰিব, বেছি নকৰিব। এইখিনি কৰাৰ পিছত আপুনি ওপৰত শুদ্ধ চিন আছে, এই শুদ্ধ চিনত ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ পিছত আকৌ আপুনি এই বাওঁপিনৰ চাওক টুলছ বুলি লিখা আছে, তাতে ক্লিক কৰি দিয়ক। তাৰপিছত চাওক ওপৰত তিনি নম্বৰ অপশ্যনটোত শ্বেপ গ্ৰুপ বুলি লিখা আছে, তাতে ক্লিক কৰি দিয়ক। তিনি নম্বৰ অপশ্যনটোত আকৌ তলত চাওক এটা ৰাউণ্ড ৰাউণ্ড মানে ঘূৰণি এটা চিন আছে, সেইটোত ক্লিক কৰি দিয়ক আৰু এডজাষ্ট কৰি লওক কিমানখিনি আপোনাৰ লাগে। ইমানখিনি লাগে। এতিয়া আমি আকৌ ওপৰৰ এই কৰ্ণাৰত থকা এটা চুকত থকা ওপৰৰ চুকত থকা চিনটোত আকৌ ক্লিক কৰিছোঁ। আকৌ ইয়াত দেখুৱাইছে চাইজ, চাইজটো আপুনি কি কৰিব, অকণমান ডাঙৰ কৰিব, 14-15 কৰি দিব আৰু তাতে এটা ৰঙা কালাৰ দি দিব। হৈ গ'ল, লগো হৈ গ'ল আমাৰ। এতিয়া আকৌ ছেভ কৰি দিয়ক। ছেভ কৰি দিয়াৰ পিছত এতিয়া আমাৰ টেক্সট দিব লাগিব, ইয়াত মানে কিবা এটা লিখিব লাগিব। লিখিবলৈ হ'লে চাওক তলপিনে টেক্সট বুলি লিখা আছে, ইয়াত টেক্সট বুলি লিখা আছে, তাতে ক্লিক কৰি দিয়ক আৰু কিবা এটা লিখি দিয়ক, টেকনিকেল ছাপৰ্ট কিবা এটা লিখি দিয়ক। ৰাইট চিনত মাৰি দিয়ক, ওপৰত শুদ্ধ চিনত মাৰি দিয়ক, আৰু লিখাটো ইয়াত আহি যাব। তাৰপিছতে ইয়াত কালাৰ বুলি লিখা আছে, তাতে আপুনি ক্লিক কৰক, যিকোনো এটা কালাৰ দি দিয়ক, যিহেতু মই ৰঙা কালাৰ দি দিছোঁ। তাৰ লগতে আছে ষ্টক বুলি লিখা, তাতে আপুনি কি কৰিব, এটা কোলা কালাৰ মাৰি দিয়ক। মাৰি দিয়াৰ পিছত এই এমাউণ্টটো যিটো লিখা আছে সেইটো অলপমান বঢ়াই দিয়ক। হৈ গ'ল, ইমানখিনি কৈ দিয়াৰ পিছত আপুনি আৰু একো কৰিব নালাগে। একদম লাষ্টৰ অপশ্যনটোত যাক বেণ্ড বুলি লিখা আছে, তাত গৈ পেলাই বেণ্ডৰ যিটো চিন আছে এইটো অলপমান বঢ়াই দিয়ক। এইটো ৰাউণ্ড হৈ যাব, মানে এটা ঘূৰণীয়া হৈ যাব লিখাকেইটা, আগৰণি হৈ গৈছে। এই লিখাখিনি আপুনি সুন্দৰকৈ তলত আনি পেলাই বহাই দিয়ক। লিখাটো ইয়াত বহি গৈছে, বহি যোৱাৰ পিছত আপুনি ওপৰৰ শুদ্ধ চিনত ক্লিক কৰি দিয়ক। তাৰপিছত আকৌ এই চুকৰ এই অপশ্যনটোত ক্লিক কৰি দিয়ক। এটা এডভাৰ্টাইজ আহিছে, পুৰণ চিনত মাৰি পেলাই এডভাৰ্টাইজটো কাটি দিয়ক আৰু গেলাৰীত মাৰি পেলাই ছেভ কৰি দিয়ক। হৈ গ'ল আমাৰ ফটোটো ছেভ, আমাৰ এটা লগো হৈ গৈছে। এবাৰ গেলাৰীত চাই লওঁ, এইটো নিউ বুলি দেখুৱাই আছে পিকচাৰ আৰ্টত। এইটো চাওক কি ধুনীয়া এটা আমাৰ লগো হৈ গৈছে। বন্ধুসকল, ভিডিঅ'টো যদি চাই পেলাই ভাল লাগিছে তেনেহ'লে প্লিজ চেনেলখন এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া মই গৈ আছোঁ মোৰ ঘৰত, আপোনালোকে কি কৰিবলগীয়া আছে আৰু জলদি কৰিব লাগক আৰু মোৰ চেনেলখন যাতে ছাবস্ক্ৰাইব হৈ যায়। থেংক ইউ, ধন্যবাদ।